ৰিসেন্টলি আমাৰ বেংকসমূহে এটা নতুন জাননী জাৰি কৰিছিলে যে এটা নতুন ভাইৰাছ এৰি দিয়া হৈছিল ডাউনলোড কৰিলে লগে লগে কি হ'ব আপোনাৰ যেসমূহ পাৰ্সোনাল ইনফৰমেশন আছে মোবাইলত ফটো হওক ফোন কলিং হওক সকলোবিলাক বস্তু আপোনাৰ মোবাইলৰ পৰা উলিয়াই নিব পাৰিব আৰু এন্ড্ৰইড ফোন এটাটো আজিকালি আমি প্ৰায় সকলোৱে ইউজ কৰোঁ আৰু এটা এন্ড্ৰইড ফোন ইউজ কৰাৰ ফলত আমাৰ জীৱনটো কিমান সহজ হৈ পৰিছে এইটো আমি সকলোৱে গম পাওঁ গতিকে আমাৰ জীৱনটো যিমান সহজ হৈ পৰিছে ঠিক তেনেদৰে নতুন নতুন কিছুমান সমস্যাও আমি ফেচ কৰিবলগীয়া হৈছে যেনেকৈ আপুনি শুনিয়ে থাকে নিউজত যে আজি এজন ব্যক্তিৰ বোলে এপ্লিকেশ্যন এটা থ্ৰু দি পইচা উলিয়াই লৈ গ'ল বা আমুকটো এপ্লিকেশ্যনৰ থ্ৰু দি এজন মানুহৰ পাৰ্সোনেল ডিটেইলছ লৈ যোৱা হ'ল গতিকে এনেকুৱা ধৰণৰ বহুতবিলাক নিউজ আমি পাই থাকোঁ যেনেকৈ ৰিসেন্টলি আমাৰ বেংকসমূহে এটা নতুন জাননী জাৰি কৰিছিলে যে এটা নতুন ভাইৰাছ এৰি দিয়া হৈছে যিটো ভাইৰাছে আমাৰ যিসমূহ বেংকৰ এপ থাকে যেনে আমাৰ ট্ৰানজেকশনৰ এপও থাকে যেনে গুগল পে হওক ফোন পে হওক বা আমাৰ বেংকৰ ফালৰ পৰা যিসমূহ এপ্লিকেশ্যন দিয়া থাকে সেই এপ্লিকেশ্যনসমূহৰ ওপৰত এটেক কৰা হৈছে আৰু এটেক কৰি আমাৰ যিসমূহ পাৰ্সোনেল ইনফৰমেশ্যন সেইসমূহ লৈ আমাৰ বেংকৰ টকা পইচা পৰ্যন্ত লুটি নিবলৈ চেষ্টা কৰা হৈছে গতিকে এনেকুৱা ধৰণৰ বহুতবিলাক কেছ আমি শুনিবলৈ পাই থাকোঁ গতিকে আজি এইটো ভিডিঅ'ত মই আপোনালোকক ক'ম যে আপুনি আপোনাৰ এন্ড্ৰইড ফোনটো কেনেকৈ সিকিউৰ কৰিব পাৰিব এন্ড্ৰইড ফোনটোত যদি কিবা ভাইৰাছ সোমাই আছে সেইটো আপোনালোকে কেনেকৈ গম পাব সকলোখিনি কথাই এইটো ভিডিঅ'তে ক'ম গতিকে ভিডিঅ'টো এটা যথেষ্ট ইনফৰ্মেটিভ ভিডিঅ' হ'ব সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব ভিডিঅ'ত যদি আপোনাৰ ভাল লাগে তেতিয়ালে ভিডিঅ'টো নিশ্চয় এটা লাইক কৰিব কাৰণ আপুনি ভিডিঅ'টো লাইক কৰিলে গম পায় যে আপোনাৰ ভিডিঅ'টো ভাল লাগিছে আৰু আপোনাৰ ভিডিঅ'টো ভাল লগা মানে এনেকুৱা ধৰণৰ কন্টেন্টসমূহৰ ওপৰত ভিডিঅ' বনাবলৈ যথেষ্টখিনি উৎসাহ পাওঁ গতিকে ভিডিঅ'টো সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া চাওক এন্ড্ৰইড ফোন এটা যেতিয়া আমাৰ হেক হয় বা এন্ড্ৰইড ফোন এটা যেতিয়া ভাইৰাছ সোমায় ইয়াৰ মেইন কাৰণটো আমিয়ে হয় কাৰণ এন্ড্ৰইডে কেতিয়াও আমাৰ ফোনটো নিজে নিজে ভাইৰাছ নোসোমায় আমি কিবা এটা ভুল কৰিব লাগিব সেই ভুলটোৰ ফলতহে আমাৰ এন্ড্ৰইড ফোনটোত ভাইৰাছ সোমায় এতিয়া প্ৰথমটো যিটো ভুল সেইটো হৈছে থাৰ্ড পাৰ্টি এপ্লিকেশ্যন যিটো বিষয়ে প্ৰায় সংখ্যক লোকে জানে থাৰ্ড পাৰ্টি এপ্লিকেশ্যন সেইসমূহ যিসমূহ আমাৰ গুগল প্লে ষ্ট'ৰত উপলব্ধ নাথাকে বা মোড এপিকে বুলিও আপুনি ক'ব পাৰে এতিয়া আপোনাৰ মোড এপিকেটোৰ কথা কৈ লৈছোঁ প্ৰথমে যিবিলাক এপ্লিকেশ্যন আমি গুগল প্লে ষ্ট'ৰ পৰা ডাউনলোড কৰোঁ তেনেকৈ ধৰি লওক কাইন মাষ্টাৰটোৱে হওক কাইন মাষ্টাৰটো আপুনি সম্পূৰ্ণ ভাৰ্চনটো ইউজ কৰিবৰ কাৰণে সকলোবিলাক ফিচাৰ্ছ ইউজ কৰিবৰ কাৰণে আপুনি তাত পইচা দিব লাগে প্ৰিমিয়াম ভাৰ্চনটো আপুনি কিনিব লাগে গতিকে আমি কি কৰোঁ গুগললৈ যাওঁ গুগলত গৈ মেলি আমি ডাউনলোড কৰি লওঁ কাইন মাষ্টাৰ মোড এপিকে আৰু আমি সেইটো ইউজ কৰি থাকোঁ মোবাইলত আৰু সকলোবিলাক ফিচাৰ্ছ বিনামূল্যে আমি ইউজ কৰিব পাৰোঁ গতিকে কি হয় কেতিয়াবা যদি আপুনি এনেকুৱা ধৰণৰ এপ্লিকেশ্যন এটা ডাউনলোড কৰি লয় কাইন মাষ্টাৰৰ বা যিকোনো এপ্লিকেশ্যনৰ যিটোত হেক থাকে বা ধৰি লওক ভাইৰাছ আছে বা ডেভেলপাৰজনে কিবা খেলিমেলি কৰি থৈছে তেতিয়া আপুনি সেই এপ্লিকেশ্যনটো যদি ডাউনলোড কৰি লয় ডাউনলোড কৰিলে লগে লগে কি হ'ব আপোনাৰ যিসমূহ পাৰ্সোনেল ইনফৰমেশ্যন আছে মোবাইলত ফটো হওক ফোন কলিং হওক আপুনি কালে কি মেছেজ কৰি আছে কাৰ লগত কি কথা পাতি আছে সকলোবিলাক বস্তু আপোনাৰ মোবাইলৰ পৰা উলিয়াই নিব পাৰিব আৰু আপুনি গমেই নাপাব গতিকে এনেকুৱা ধৰণৰ এপ্লিকেশ্যনবিলাক কেতিয়াও ইউজ নকৰিব যিবিলাক আপোনাৰ মোড এপিকে বা যিবিলাক আপোনাৰ এপ্লিকেশ্যনৰ ৰিস্ক থাকে গতিকে থাৰ্ড পাৰ্টি এপৰ আপোনাৰ এটা পাৰ্টৰ কথাটো আপোনাক কৈ দিলোঁ ছেকেণ্ড যিটো পাৰ্ট হৈছে সেইটো হৈছে যিবিলাক এপ্লিকেশ্যন আমাৰ প্লে ষ্ট'ৰে এলাউৱে নকৰে আমি কেতিয়াবা ৱেবছাইটসমূহত যাওঁতে বহুতবিলাক এনেকুৱা এপ্লিকেশ্যন পাই যাওঁ ধৰি লওক আমি ৱেবছাইট এটা কিবা চাবলৈ গৈছোঁ চাবলৈ যাওঁতে কি হয় আমাৰ স্ক্ৰীণত কেতিয়াবা এড আহি যায় এডসমূহত কোৱা হয় যে এই এপ্লিকেশ্যনটো যে আমি এতিয়া ডাউনলোড নকৰোঁ আমাৰ মোবাইলটো ভাইৰাছ সোমাই যাব 2 মিনিটত আমাৰ মোবাইলটো বেয়া হৈ যাব বা মোবাইলটো ছুইচ অফ হৈ যাব বা ভাইৰাছে আমাৰ মোবাইলটো সকলোবিলাক ইনফৰমেশ্যন লৈ যাব আৰু আমি ভয়তে সেই এপ্লিকেশ্যনটো ডাউনলোড কৰি লওঁ যিটো এপ্লিকেশ্যন প্লে ষ্ট'ৰে এলাউ নকৰে আৰু সেই এপ্লিকেশ্যনটো অট'মেটিকলি আপোনাৰ মোবাইলত ডাউনলোড হৈ যায় ডাউনলোড হৈ অট'মেটিকলি ইনষ্টলো হৈ যায় আৰু তাৰ ফলত কি হয় আপুনি গম নোপোৱাকৈ আপোনাৰ পাৰ্সোনেল ইনফৰমেশ্যন পৰ্যন্ত সেই এপ্লিকেশ্যনটোৱে ডেভেলপাৰলৈ ট্ৰান্সফাৰ কৰি থাকে গতিকে কেতিয়াও যিকোনো ৱেবছাইটে হওক আপুনি চিনেমা এখন ডাউনলোড কৰিবলৈ গৈছে বা আপুনি কিবা ভিডিঅ' চাবলৈ গৈছে বা আপুনি ধৰি লওক কিবা গান এটা ডাউনলোড কৰিবলৈ গৈছে এনেকুৱা ৱেবছাইটবিলাকত যেতিয়া আপুনি যায় তাত যদি কিবা আপোনাক ছফ্টৱেৰে হওক বা এপ্লিকেশ্যনে হওক আপোনাক যদি ডাউনলোড কৰিবলৈ কয় তেতিয়া আপুনি এপ্লিকেশ্যনবিলাক কেতিয়াও ডাউনলোড নকৰিব আপোনাৰ সন্মুখত যিসমূহ এডভাৰটাইজমেণ্ট ওলাই থাকে সেই এডভাৰটাইজমেণ্টসমূহ আপুনি চিম্পলি কাটি দিব নহবা কাটিব নোৱাৰিলে আপুনি ব্ৰাউজাৰটো অফ কৰি আকৌ এবাৰ অন কৰিব আৰু টেবটো আপুনি অফ কৰি নতুন টেব এটা অন কৰি ল'ব কেতিয়াও আপুনি সেই এপ্লিকেশ্যনবিলাক ডাউনলোড নকৰিব এতিয়া কথা হ'ল আপুনি কোনবিলাক ৱেবছাইটত এইবিলাক এপ্লিকেশ্যন বেছিকৈ পাব ধৰি লওক আপুনি কিবা পৰ্ণ ৱেবছাইট চাই বা ধৰি লওক এনেকুৱা ৱেবছাইটত যায় যিবিলাকত আপোনাৰ কিছুমান হেক ভাৰ্চন থাকে বা ধৰি লওক এনেকুৱা ধৰণৰ ৱেবছাইট যিবিলাকৰ থ্ৰু দি আপোনালোকে কিছুমান এপ্লিকেশ্যনৰ মোড এপিকে ডাউনলোড কৰিব পাৰে সেই এপ্লিকেশ্যনবিলাকত এনেকুৱা ধৰণৰ ভাইৰাছৰ এপ্লিকেশ্যনসমূহ বেছিকৈ পোৱা যায় তেনেকুৱা এপ্লিকেশ্যনবিলাকত আপুনি যোৱাৰ লগে লগে বহুতবিলাক এড ওলাই যায় আৰু এড ওলোৱাৰ ফলত কি হয় আপোনাৰ মোবাইলত সেই ভাইৰাছসমূহে এটেক কৰাৰ যথেষ্ট পৰিমাণে চান্স থাকে আপুনি যদি সেই এডসমূহত ক্লিক কৰে তেতিয়াও আপোনাৰ মোবাইলটো হেক হোৱাৰ আপোনাৰ যথেষ্ট পৰিমাণে চান্স থাকে কাৰণ মই নিজেও পাই থৈছোঁ এবাৰ এটা ছফ্টৱেৰ ডাউনলোড কৰিছিলোঁ মই ছফ্টৱেৰটো ডাউনলোড কৰাৰ ফলত কি হ'ল মোৰ নিজৰ যিটো কম্পিউটাৰ আছে কম্পিউটাৰটো জিমেইল পৰ্যন্ত হেক হৈ গৈছিলে কিন্তু হেক কৰিব নোৱাৰিলে বাৰু কাৰণ উইণ্ড'জৰ ছিকিউৰিটিটো যথেষ্ট টাইট আৰু উইণ্ড'জে অট'মেটিকলি আমাৰ মোৰ যিসমূহ একাউণ্ট আছিলে সেই একাউণ্টসমূহ অট'মেটিকলি চাইন আউট কৰি দিলে গতিকে মই তাৰপৰা বাচি গ'লোঁ গতিকে আপোনালোকে কেতিয়াও এনেকুৱা ধৰণৰ ৱেবছাইটত নাযাব বা গ'লেও আপুনি এনেকুৱা ধৰণৰ এপ্লিকেশ্যনবিলাক বা এডভাৰটাইজমেণ্টবিলাকত কেতিয়াও ক্লিক
নকৰিব লগতে আৰু এটা আপুনি সাৱধানতা অৱলম্বন কৰিব লাগিব সেইটো হৈছে আপুনি কেতিয়াও এনেকুৱা ধৰণৰ ৱেবছাইটত সাইন ইন নকৰিব যিবিলাক ৱেবছাইট আপোনাৰ ধৰি লওক ফেক হয় বা যিবিলাক ৱেবছাইটৰ বিষয়ে আপুনি ভালকৈ গমেই নাপায় যে এইটো ৰিয়েল ৱেবছাইট নে ফেক ৱেবছাইট তাত কেতিয়াও আপুনি আপোনাৰ জিমেইল দি ফোন নম্বৰ দি কেতিয়াও সাইন ইন নকৰিব কাৰণ সেইবিলাক ৱেবছাইটত যদি আপুনি জিমেইল দি সাইন ইন কৰে বা মোবাইল নম্বৰ থ্ৰু দি সাইন ইন কৰে আপোনাৰ মোবাইল তেতিয়াও হেক হোৱাৰ যথেষ্ট চান্স থাকে গতিকে এতিয়া আপোনালোকে গম পাই গ'ল যে এইসমূহ পদ্ধতিৰ থ্ৰু দি আপোনাৰ মোবাইলটো হেক কৰিব পাৰে কিন্তু চাওক আমাৰ এণ্ড্ৰইডৰ যিটো সিস্টেম থাকে এই সিস্টেমটো ইমানেই টাইট যে আপোনাক কেতিয়াও এপ্লিকেশ্যনবিলাক তেওঁলোকে ইনষ্টল কৰিব নিদিয়ে যিবিলাক এপ্লিকেশ্যন প্লে ষ্ট'ৰৰ পৰা ডাউনলোড নকৰি বেলেগৰ পৰা ডাউনলোড কৰে তেতিয়া কি হয় এলাও বুলি এটা অপশ্যন আহি যায় আপোনাৰ আননোন সোর্স বুলি এটা অপশ্যন আহে যেটোত আপোনালোকে ক্লিক কৰিব লাগে আৰু হেতুত ক্লিক কৰাৰ পিছতহে আপুনি যেটো থাৰ্ড পাৰ্টি এপ্লিকেশ্যন ডাউনলোড কৰিছিলে সেই এপ্লিকেশ্যনটো আপোনাক ডাউনলোড ইনষ্টল কৰিবলৈ দিয়া হয় গতিকে ইনষ্টল কৰাৰ আগতে আপোনাক 10 সেকেন্ড সময় দিয়া হয় আৰু সেই 10 সেকেন্ড সময়ৰ ভিতৰত আপোনাক তাত দেখুৱাই দিয়ে যে এপ্লিকেশ্যনটো যদি আপোনালোকে ডাউনলোড কৰে তেতিয়া আপোনালোকে কি বস্তু আপোনালোকে ফেস কৰিবলগীয়া হ'ব পাৰে বা আপোনাৰ মোবাইলটোত কি প্ৰবলেম আহিব পাৰে গতিকে আপুনি কেতিয়াও থাৰ্ড পাৰ্টি এপ্লিকেশ্যন ডাউনলোড নকৰিব কাৰণ এই থাৰ্ড পাৰ্টি এপ্লিকেশ্যনবিলাক যদি লিগেল হলথন তেতিয়া গুগল প্লে ষ্ট'ৰ এইবিলাক এলাও কৰিলে হতো গুগল প্লে ষ্ট'ৰত সেইবিলাক এপ্লিকেশ্যনে পাব আপুনি যিবিলাক তেওঁলোকৰ ৰুলৰ ভিতৰত পৰে যিবিলাক এপ্লিকেশ্যনত কোনো ধৰণৰ হেক নাথাকে কোনো ধৰণৰ ভাইৰাছ নাথাকে সেই এপ্লিকেশ্যনবিলাকে গুগল প্লে ষ্ট'ৰত এলাও কৰা হয় গতিকে গুগল প্লে ষ্ট'ৰৰ পৰা আপুনি যিকোনো এটা এপ্লিকেশ্যন ডাউনলোড কৰি ল'ব পাৰে গতিকে আপুনি সেই এপ্লিকেশ্যনবিলাকে ডাউনলোড কৰিব যিবিলাক গুগল প্লে ষ্ট'ৰত পায় আপুনি বিশেষকৈ যিসমূহ স্কেন এপ্লিকেশ্যন থাকে যিটো মই থাম্বনেইলত আপোনাক দেখুৱাই থোৱা আছে সেই এপ্লিকেশ্যনবিলাকটো ভুলতো আপুনি ডাউনলোড নকৰিব কাৰণ এনেকুৱা ধৰণৰ এপ্লিকেশ্যনবিলাক আমি যিকোনো ৱেবছাইটতে পাই যাওঁ আৰু আমি বহুতে এনেকুৱা এপ্লিকেশ্যন ডাউনলোড বাৰু কৰি লয় এতিয়া মই আপোনালোকে কি সাৱধানতা ল'ব লাগিব আপোনাৰ এণ্ড্ৰইড ফোনটো বচাই ৰাখিবৰ কাৰণে আপোনাক মই কৈ দিলোঁ এতিয়া কম আপোনাক যে আপুনি আপোনাৰ এণ্ড্ৰইড ফোনটো যদি হেক হৈ গ'ল বা ধৰি লওক ভাইৰাছ সোমাইছে কেনেকৈ আপুনি গম পাব প্ৰথমটো যেটো আপোনালোকে মন কৰিবলগীয়া ইংগিত হ'ব সেইটো হৈছে আপোনাৰ মোবাইলটোত আনৱান্টেড কিছুমান এডভাৰটাইজমেন্ট আহিব লৈছে ধৰি লওক আপোনাৰ ফোনটো যেতিয়া আপুনি নতুনকৈ আনিছিলে তাত কোনো ধৰণৰ এডভাৰটাইজমেন্ট নাহে আপুনি সিম্পলি ফোনটো ইউজ কৰি আছে চলাই আছে কিন্তু দেখিছে যে বোলে লাহে লাহে দুমাহ তিনিমাহ পিছত বা আপোনাৰ ধৰি লওক এবছৰমানৰ পিছত আপোনাৰ ফোনটোত এড আহিবলৈ ষ্টাৰ্ট হৈ গ'ল হোৱাটছআপটো চলাই আছে মাজতে এড এটা পপ আপ হৈ গ'ল ফেচবুকটো চলাই আছে মাজতে এড এটা পপ আপ হৈ গ'ল তেতিয়া আপুনি গম পাব যে আপুনি মোবাইলটোত কিবা এটা এপ্লিকেশ্যন ইউজ কৰি আছে যিটো এপ্লিকেশ্যনে এডসমূহ পঠিয়াই আছে নহবা আপোনাৰ মোবাইলটোত ভাইৰাছ সোমাইছে গতিকে এই দুটা আপোনালোকে বস্তু দেখা পালে মোবাইলত যে এড আহিছে আপোনাৰ মোবাইলটোত তেতিয়া আপুনি গম পাব যে আপোনাৰ মোবাইলটোত কিবা খেলিমেলি হৈ আছে যদি অনাৰ পৰাই আপোনাৰ তেনেকুৱা তেতিয়াও প্ৰবলেম নাই কাৰণ বহুতবিলাক মোবাইল কোম্পানীত কি হয় এড দিয়া থাকে আৰু আপুনি মোবাইলটো ইউজ কৰি থাকোঁতে আপোনাৰ এড আহি থাকে কিন্তু এতিয়া লাহে লাহে এইবিলাক বস্তু আঁতৰাই দিয়া হৈছে কিন্তু আপোনাৰ ধৰি লওক মোবাইলটোত এনেকুৱা ধৰণৰ বস্তু যদি আপুনি দেখা পায় তেতিয়া আপুনি গম পাব যে আপোনাৰ মোবাইলটোত ভাইৰাছ সোমাইছে তেতিয়া কি হ'ব আপোনাৰ মোবাইলটোত যিটো সিকিউৰিটি এপ এটা থাকে আজিকালি প্ৰায় এণ্ড্ৰইড ফোনতে থাকে সেই সিকিউৰিটি এপটোৱে থ্ৰুদি আপুনি এবাৰ স্কেন কৰিব আৰু যদি তেতিয়াও আপোনাৰ কামত নাহে তেতিয়া কি কৰিব মই এটা এপ্লিকেশ্যন দিছোঁ যিটো প্লে ষ্ট'ৰত পাই যাব এইটো এপ্লিকেশ্যন এই এপ্লিকেশ্যনটো আপোনালোকে ডাউনলোড কৰি বা স্কেন কৰি দিব মোবাইলটো যিমানবিলাক মালৱেৰ আছে সকলোবিলাক আপোনালোকে আনইনষ্টল কৰি দিব তেতিয়া আপোনাৰ মোবাইলটো সম্পূৰ্ণৰূপে সেফ হৈ যাব এতিয়া আপোনালোকে প্ৰথমটো ইংগিত গম পাই গ'ল পিছৰ যেটো আপোনালোকে ইংগিত দেখা পাব হেতু হৈছে আপোনাৰ মোবাইলটো অটোমেটিকলি ডাটা গৈ আছে আপুনি মোবাইলটো বোলে 500 MB ইউজ কৰিছিলে তাৰ পৰা ডাটাটো অফ কৰি আপোনালোকে শুই থাকিলে ৰাতিপুৱা দেখিছে বোলে আপোনাৰ মোবাইলটো 1 GB গুচি গ'ল আৰু মোবাইলৰ ডাটাও অন হৈ আছে তেতিয়া গম পাব যে আপোনাৰ মোবাইলটো কোনোবাই ইউজ কৰি আছে বা কোনোবাই কন্ট্ৰোল কৰি আছে বা ধৰি লওক মোবাইলটো আপুনি থৈ দিছে একো কৰাও নাই অটোমেটিকলি মোবাইলটো গৰম হৈ গৈছে অটোমেটিকলি মোবাইলটো ডাটা গৈ আছে তেতিয়া গম পাব যে আপোনাৰ মোবাইলটোত কিবা এটা খেলিমেলি হৈছে গতিকে আপুনি তেতিয়াও এই এপ্লিকেশ্যনটো ইনষ্টল কৰি চাব পাৰে আৰু যদি দেখে বোলে তেতিয়াও কাম নাই দিয়া মোবাইলটো সিম্পলি এবাৰ ৰিসেট কৰি দিব আৰু ৰিসেট কৰাৰ আগত আপুনি মোবাইলটোৰ যিসমূহ ডাটা থাকে সেই ডাটাসমূহ লৈ থব বা ৰিসেট কৰিলে আপোনাৰ মোবাইলটো যিমানবিলাক ডাটা আছে ফটো হওক আপোনাৰ ভিডিঅ' হওক সকলোবিলাক উৰি যাব মোবাইলৰ নম্বৰ পৰ্যন্ত আপোনাৰ ডিলিট হৈ যাব গতিকে এইটো ভিডিঅ'টি আপোনালোকে এটা বুজি পালে যে আপুনি আপোনাৰ মোবাইলটো কেনেকৈ সিকিউৰ কৰি ৰাখিব পাৰিব কেনেকুৱা ধৰণৰ ইংগিতে আপুনি গম পাব যে আপোনাৰ মোবাইলটোত কিবা প্ৰবলেম আছে ভাইৰাছ সোমাইছে বা হেকাৰে আপোনাৰ মোবাইলটো এটেক কৰিছে এই সকলোখিনি কথা কেনেকৈ আপুনি গম পাব এই ভিডিঅ'ৰ থ্ৰুদি নিশ্চয় বুজি পালে যদি ভিডিঅ'টো আপোনাৰ হেল্পফুল হৈছে তেতিয়াহ'লে ভিডিঅ'টো নিশ্চয় এটা লাইক কৰিব আৰু ভিডিঅ'টো আপোনাৰ কেনেকুৱা লাগিলে নিশ্চয় তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আপুনি যদি চেনেলটোলৈ প্ৰথম আহিছিলে তেতিয়াহ'লে চেনেলটো নিশ্চয় ৰঙা যেটো সাবস্ক্ৰাইব বটন আছে এই সাবস্ক্ৰাইব বটনটো প্ৰেছ কৰিব কিনাৰত থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যনটো অন কৰি দিব যাতে আমি দিয়া ভিডিঅ'বিলাকৰ আপডেটসমূহ আপুনি সময়ে সময়ে পাই থাকে লগ পাম এটা নতুন ভিডিঅ'ত লৈ ধন্যবাদ